আপুনি কেনেকৈ ডাউনলোড কৰিব নতুন ভোটাৰ লিষ্ট আজি মই এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম আপুনি নতুন ভোটাৰ লিষ্ট ডাউনলোড কৰিবলৈ হ'লে প্ৰথমতে আপুনি গুগল বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ল'ব ইয়াত ছাৰ্চ কৰিব আছাম ষ্টেট ইলেকশ্যন কমিশ্যন যিসকলে অসমত থাকে অসমত থাকি তেওঁলোকে নিজৰ ভোটাৰ লিষ্টখন আৰু লগতে নিজৰ ৱাৰ্ডত থকা প্ৰত্যেকজন মানুহৰ ভোটাৰ লিষ্টখন চাব পাৰিব আপুনি প্ৰথমতে এই ৱেবছাইটটোত আহিব এইটো হৈছে আছাম ষ্টেট ইলেকশ্যন কমিশ্যনৰ মেইন ৱেবচাইট আপুনি ইয়াত চাওক ৱেবছাইটটো চলি আছে ৰাজ্যিক নিৰ্বাচন আয়োগ অসম ইয়াত আপুনি অহাৰ পাছত এইটো চাওক ইয়াত ছটা অপশ্যন দিয়া আছে এটা হৈছে ফাইন ইউৰ পলিং বুথ আৰু ইয়াত চাৰ্চ বাই ইপিক নাম্বাৰ আপুনি ইপিক নাম্বাৰ আপোনাৰ ভোটাৰ আইডিখন চাব পাৰিব আৰু ইয়াত ডাউনলোড কৰিব পাৰিব আপোনাৰ পৰিয়ালৰ আপোনাৰ লগতে আপোনাৰ ৱাৰ্ডত থকা প্ৰত্যেকজন মানুহৰ ভোটাৰ লিষ্ট আপুনি ডাউনলোড কৰিব পাৰিব লগতে চাবও পাৰিব আপুনি ইয়াত ক্লিক কৰিব ডাউনলোড পি ডি এফ ইলেক্টৰেল ৰুল ইয়াত আপুনি ক্লিক কৰি দিব এই ৱেবছাইটটো মই ডেছক্ৰিপশ্যনতো দিছোঁ ডেছক্ৰিপশ্যনত গৈ ক্লিক কৰিলে এই ৱেবছাইটটোত আহি যাব ইয়াত দুটা অপশ্যন দেখুৱাইছে এটা হৈছে পি ডি এফ ইলেক্টৰেল ৰুল আৰু চাৰ্জ বাই ইপিক ত' আপুনি প্ৰথমতে আপুনি যদি হিলছ অটনমাছ কাউঞ্চিলৰ হয় তেনেহ'লে এইটোত আপুনি ক্লিক কৰিব লাগিব মই যিহেতু গাঁৱত থাকোঁ এইটো এইটোত ক্লিক কৰিম আছাম পঞ্চায়ত ইলেক্টৰেল ৰুলচ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইয়াত নিউ দিয়া আছে এইটোতো নিউ নতুনকৈ আহিছে ইয়াত আপুনি ক্লিক কৰি দিব পি ডি এফ ইলেক্টৰেল ৰুল ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত নতুন এখন পেজ খোল খাব এয়া চাওক আপুনি যদি এইটো ডাউনলোড কৰিব বিচাৰে লিষ্টখন তেনেহ'লে প্ৰথমতে আপুনি ডিষ্ট্ৰিকখন চিলেক্ট কৰিব লাগিব মই এজ এ একজাম্পল হিচাপে মই আপোনালোকক দেখুৱাই দিছোঁ দেই এইটো চাওক মই এজ এ একজাম্পল হিচাপে আপোনালোকক দেখুৱাই দিছোঁ ডিষ্ট্ৰিকখন চিলেক্ট কৰাৰ পাছত জিলা পৰিষদ আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব চিলেক্ট কৰাৰ পাছত আপোনাৰ পঞ্চায়তখন আপুনি চিলেক্ট কৰিব লাগিব আপুনি কোন পঞ্চায়তৰ মানুহ ত মই এজ এ একজাম্পল হিচাপে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ পঞ্চায়ত চিলেক্ট কৰাৰ পাছত আপোনাৰ চিলেক্ট কৰিব লাগিব ৱাৰ্ড আপুনি কোনখন ৱাৰ্ডৰ মানুহ ৱাৰ্ডখন চিলেক্ট কৰিব ৱাৰ্ডখন চিলেক্ট কৰাৰ পাছত চিলেক্ট পলিং ষ্টেচনছ আপুনি যোনখন স্কুলত ভোট দিবলৈ যায় সেই পলিং ষ্টেচনখন আপুনি চিলেক্ট কৰি দিব মই একজাম্পল হিচাপে আপোনালোকক দেখুৱাই দিছোঁ ইয়াত চিলেক্ট কৰিছোঁ চিলেক্ট কৰাৰ পাছত ইয়াত ডাউনলোড দিয়ে আছে তো ডাউনলোডত মই ক্লিক কৰিম এইটো চাওক ডাউনলোডিং দেখুৱাই আছে এইটো ডাউনলোড হৈ গ'ল এইটো চাওক ডাউনলোড হোৱাৰ পাছত অ'পেন হৈ গ'ল এইটো চাওক পঞ্চায়ত নিৰ্বাচন ভোটাৰ তালিকা ইয়াত কিমান আছে বৃত্তি তাৰিখ এক এক দুহেজাৰ তেইছ আৰু প্ৰকাশ প্ৰকাশনৰ তাৰিখ হৈছে ঊনত্ৰিছ ন ন মাহত এইটো প্ৰকাশ পাইছে আৰু আপোনাৰ ৱাৰ্ডত কিমানখিনি মানুহ আছে ফাইনেল ৰুল এইটো চাওক কিমানখিনি মানুহ আছে ইয়াত সকলো দেখুৱাব চিৰিয়েল নাম্বাৰ দেখুৱাব আপোনাৰ ৱাৰ্ড ৱাৰ্ডত কিমান পুৰুষ আছে কিমান মহিলা আছে তৃতীয় লিংগৰ মানুহ কিমান আছে সৰ্বমুঠ কিমান মানুহ আছে ইয়াত আপুনি চাব পাৰিব লগতে এতিয়া আপুনি চাব পাৰিব এইটো চাওক এইটো ফাইনেল ই আৰ আছে ত' ইয়াত আপুনি চাব পাৰিব আপোনাৰ ঘৰখনৰ নাম্বাৰ কিমান আপোনাৰ ঘৰ নাম্বাৰ কিমান এইটো চাওক হাউচ নাম্বাৰ আপুনি চাব পাৰিব এতিয়া আপুনি প্ৰথমতে এইখিনি চাব নালাগে ইয়াত দি আছে ঘৰ নাম্বাৰ আপোনাৰ যদি চল্লিছ পঞ্চাছ বা ত্ৰিছ এশ যোনটোৱেই হয় আপুনি ডাইৰেক্ট ইয়াত আহিব এইটো আপোনাৰ সম্পূৰ্ণ আপোনাৰ ৱাৰ্ডত যিমানবোৰ মানুহ আছে চব মানুহৰ ইয়াত নাম্বাৰ দি আছে চাওক ভোটাৰ আইডি নাম্বাৰ দি আছে ফটো এভেইলেবল আছে বুলি ইয়াত দি দেখুওৱা আছে তো আপুনি প্ৰথমতে কি কৰিব আপোনাৰ ঘৰ নাম্বাৰ কোনটো ঘৰ নাম্বাৰ আপুনি প্ৰথমতে ইয়াত চাব তেৰ আছে আপোনাৰ যি যোনটো হয় সেইটো আপুনি ইয়াত চাব পাৰিব আপোনাৰ পৰিয়ালৰ নাম এই ফাইনেল লিষ্টখনত শুদ্ধ আছেনে নাই সেইটো আপুনি চাব পাৰিব ইয়াত তো চাওক ইয়াত আপোনাৰ যিটো ঘৰ নাম্বাৰ সেই ঘৰ নাম্বাৰটো আপুনি চিলেক্ট কৰিব ইয়াত ওঠৰ নম্বৰ ঘৰ দি আছে এনেকৈ আপোনাৰ যোনটো হয় আপুনি তলত স্কুল ডাউন কৰিলে সকলো পাই যাব আপোনাৰতো আপুনি বিবেচনা আপুনি চাব আপোনাৰ পৰিয়ালৰ আপোনাৰ ফেমিলিৰ নাম ঠিকে আছেনে নাই আপুনি এনেধৰণে ডাউনলোড কৰিব পাৰিব এইটো ফাইনেল ইয়েৰ হয় আৰু এইটো দুহেজাৰ তেইছ বৰ্ষৰ ফাইনেলৰ ফাইনেল ৰিলিজ কৰা হৈছে শেহতীয়াকৈ আৰু এনেধৰণে প্ৰতি বছৰেই নতুন ভোটাৰ লিষ্ট আপুনি ডাউনলোড কৰিব পাৰিব তো এইটোৱে আছিলে ভিডিঅ' যদি এই পেজ এই যদি ফেচবুক যদি আপুনি ফেচবুকত চাই আছে ফেচবুক পেজটো ফ'ল' কৰিব আৰু যদি ইউটিউব চেনেলত চাই আছে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি দিব যাতে পৰৱৰ্তী সময়ত এনেধৰণৰ ভিডিঅ'সমূহ অহাৰ পাছত আপুনি সকলোতকৈ আগত চাব পাৰে ধন্যবাদ